গাজর কাটি আছে পেঁয়াজ কাটি আছে মানে কি ওহো সাইগুলি মাছ বিলাক কি মাছ বিলাক কি করিছ আপুনি আমি দৰং জিলা সাংবাদিক সন্ধাৰ উদ্যোগত আমি আজি বনভোজ খাবলৈ ঘৰাফুৰত উপস্থিত হৈছো জ্যেষ্ঠ কোনে সকলোৱে আহিছো একেলগে ভাল লাগিছে ব্ৰেকফাষ্ট কৰিলো আমি কণী কল জেলি ব্ৰেড এনেকে খালো শেষৰ ফালে এবাৰ আহিছো হয় সাংবাদিক খণ্ডা দৰং সাংবাদিক খণ্ডা আজি একলগ হৈ ইয়াৰ প্ৰীতি ভোজ বনভোজলৈ আহিলোঁ আৰু খুব আনন্দৰ এটা মুহূৰ্ত ভাল লাগিছে আটাইবিলাক একলগ হৈ আজি এটা দিন আমি একলগে লগে ভাগে খাম খুব বেছি ভাল লাগিছে এইবিলাক কি বেঙেনা নেকি বেঙেনা কাটিলোঁ এয়া বেঙেনা বৰাৰ কাৰণে কাটিছোঁ এয়া ভাজি মাংস হ'ব মাংস কাৰণে আলু কাটিছোঁ এইবিলাক আছে বিভিন্ন ধৰণৰ বস্তু আচ্ছা আচ্ছা এটা লাষ্টৰ এটা দিন এটা এনজয় কৰিব আৰু এনজয় কৰিম আৰু থেংক ইউ থেংক ইউ শেহৰ পিনে আহিছে এইবাৰ চালাড বনাই থৈ দিছে আৰু দালি চালি চব ৰেডি হৈ আছে পানী চানি ৰেডি হৈ আছে এইবাৰতে হাছান আছে দৰং জিলা সাংবাদিক সম্পাদক ডাৱৰীয়া আছে কি ক'ব হয় আজি আমাৰ ভাল লাগিলে ইয়াতে ভৈৰৱকুণ্ড আহি কিনি গোটেই আমাৰ যিখিনি দৰং জিলা সাংবাদিক যিমান সন্তুষ্ট আছে গোটেইখিনি আমি একেলগে আজি খানা খাম বহুত ভাল লাগিছে খানা ৰেডি হৈছে ৰেডি হৈছে আচ্ছা আচ্ছা নেক্সট চাওঁ আৰু কি ক'ব ৰেডি হৈছে নে ৰেডি হৈ আছে আৰু 10 মিনিট লাগিব ভাত হ'ল আচ্ছা কি মাংস চাংস সব বনাইছে এয়া মাছ ভাজি আছে মাছ ভাজি আছে